Hello everyone, welcome to my channel. আপোনালোক সকলোকে স্বাগতম জনাইছো দুটামান ভাল খবৰ দিব লগা আছে আপোনালোকক যদি আপোনালোকে আজি হোৱা অৰ্থাৎ আজি 23 মে তাৰিখে হিমন্ত বিশ্ব শৰ্মা ছাৰৰ যিখন প্ৰেছ মিট হৈছে তেখেতে যদি প্ৰেছ মিটখন চাইছে নিশ্চয় গম পাইছে দিঘলী অকমান আছিলে ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ ওপৰত তেখেতে কৈছে বহুত কথা কৈছে কিন্তু তাত অহা ভাল খবৰ দুটা আছে মেইনলি দুটা বহুত কিবা কিবি আছে কিন্তু তার দুটা ভাল খবর মই এডপ্ট কৰিছো সেইটা সেখনৰ পৰা আৰু সেইটা হল প্ৰথমটো হৈছে ওয়েটিং লিষ্ট বুলি আমি কওঁ পাৰো তার এটা আমাৰ এখন আহিব আমাৰ হাতলে তেওঁ কৈছে একচুয়ালি তেওঁ সেইখনৰ নাম ওয়েটিং লিষ্টতকে বেছি এডিশনাল লিষ্ট বুলি দিছে কাৰণ ওয়েটিং লিষ্ট হলে পাবও পাৰে চাকৰি নাপাবও পাৰে কিন্তু এডিশনাল লিষ্ট মানে তেওঁলোকে পাব সিওর পাব চাকৰি এতিয়া নোপোৱা ভিতৰত 835 জন আৰু মানে আমাৰ এক্সপাইৰেণ্টে বা যোনে এডিআৰ ক্লিয়াৰ কৰি থৈছে তেওঁলোকে চাকৰি পাব তাৰ ভিতৰত 198 জন অলমষ্ট 200 জন আৰু তেওঁলোক আছে থাৰ্ড গ্ৰেড লেভেলৰ আৰু ফৰ্থ গ্ৰেড লেভেলৰ 637 জন বহুত বেছি আছে ইয়াতে এটা তেওঁলোক কোন কোনে পাব কোনসকলক ইয়াতে লোৱা হ'ব ইনক্লুড কৰা হ'ব তাত সেই কুৱেশ্যনটোৰ উত্তৰ তেওঁ দিছে হিমন্ত বিশ্ব শৰ্মা এনেকৈ যে আমাৰ কি হয় কাট অফ লিষ্টখন যেতিয়া বনায় একদম তলত যিকেইজন থাকে কাট অফৰ একদম শেষত তেওঁলোকৰ কি হয় কেতিয়াবা একে মাৰ্কছ পোৱা 3-4 জন 5 জন আৰু বহুত বেছি কেণ্ডিডেট হ'লে 10-15 জনলৈকেও থাকে এতিয়া সেই ক্ষেত্ৰত যিকোনো এজনেই পোৱা যায় পষ্ট যিহেতু এটাই থাকে লাষ্টৰ পষ্টটো এটাই পষ্ট হয়নে নহয় 100টা পষ্ট থাকিলে এফালৰ পৰা যদি দি আহি যায় লাষ্টৰ 100 নম্বৰ পষ্টটো সেই এটাই 100 নম্বৰটোৱেই তো তাত যদি 15 জনে ছেইম মাৰ্কছ পায় তেতিয়া কি হ'ব সাধাৰণতে যাৰ বয়স আটাইতকৈ বেছি সেই 15 জন 10 জন 5 জনৰ ভিতৰত ছেইম মাৰ্কছ পোৱা বয়স বেছিজনক দি দিয়া হয় সব পৰীক্ষাতে এইটোৱে নিয়ম আছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ তেনেকুৱা নিয়ম এতিয়া কি কৈছে তেখেতে বাকী যিকেইজন এনেকুৱা প্ৰাৰ্থী আছে যিকেইজনে বয়স কম হোৱাৰ কাৰণে নাপালে কিন্তু ছেইম কাট অফ পাইছে একদম লাষ্ট আছে ছেইম মাৰ্কছ পাইছে একদম লাষ্ট কাট অফ কোৱালিফাই যোৱা কৰা জনৰ সমান সেইকেইজনকো ইয়াতে ইনক্লুড কৰিব তেওঁলোকেও চাকৰি পাব অ'কে তো সেয়া এতিয়া যিকোনো হ'ব পাৰে আপুনি হ'ব পাৰে যদি আপুনি স্কিল টেষ্ট দি থৈছে আৰু এতিয়া নাম অহা নাই তো তেনেকুৱা 198 জন থাৰ্ড গ্ৰেড আৰু 637 জন থাকিব ফৰ্থ গ্ৰেড আৰু এই লিষ্টখন কেতিয়া প্ৰকাশ পাব এইখন প্ৰকাশ পাব জুলাইত ঠিক আছে জুলাই ডেট কোনটো হ'ব দিয়া নাই ৱেইট কৰক অকণমান ৱেইট কৰক জুলাইৰ ভিতৰতে পাব্লিছ হ'ব কাৰণ জুনৰ 15 তাৰিখলৈকে আমাক জইন কৰিবলৈ সময় দিছে মই আগৰ ভিডিঅ'টো কৈছোঁ মই নিজেও জুনিয়ৰ এছিষ্টেণ্ট হিচাপে ছিলেক্ট হৈছোঁ PWD ডিপাৰ্টমেণ্টত তো আমাৰ লগৰ বহুতে হয়তো জইন নকৰিব তেতিয়া ৰৈ যাব সেইখিনি চাই পেলাই বাকীকেইজনক তাতে দি দিব তেতিয়া গতিকে জুলাইলৈকে অকণমান ধৈৰ্য ধৰিব লাগিব আপোনালোকে সেইটো হৈছে প্ৰথম খবৰটো যিটো এটা ভাল খবৰ আৰু 835 জন বহুত বেছি মানুহে পাব আপোনালোকে চেক কৰি থাকিব আপডেট লৈ থাকিব হয়তো আপোনালোকেও তাৰ মাজত সোমাই যাব পাৰে 2 নম্বৰ কথাটো হৈছে আৰু আছে এইটো বেছি ইম্পৰ্টেণ্ট ঠিক আছে বিশেষকৈ যিসকলে এডিআৰ ৰিটেনো ক্লিয়াৰ কৰা নাছিলে আপোনালোকৰ যদি কোনোবা আছে যাৰ ৰিটেনো ক্লিয়াৰ হোৱা নাছিলে হয়তো অলপ চলপ মাৰ্কছৰ কাৰণে ক্লিয়াৰ হোৱা নাই বা কিবা হৈ গ'ল পৰীক্ষাত বহুতৰ হৈ যায় ফাৰ্ষ্ট টাইম বহুতে দিছে বা এক্সামৰ দিনাখন অলপমান পেনিক হৈ যোৱাৰ কাৰণে ভয় খাই গ'ল তেনেকুৱা বহুতৰ প্ৰব্লেম হৈছে এনেকুৱা মোৰো হৈছিলে তেনেকুৱা মই 3-4টা কুৱেশ্যনটো তেনেকৈ ভুল কৰি আহিছোঁ একদম সৰু সৰু ইজি কুৱেশ্যন তো আসামৰ ফাইনেন্স মিনিষ্টাৰ কুৱেশ্যন আহিছিলে মই সেয়া কুৱেশ্যনো ভুল কৰি আহিছোঁ মই অলপ পেনিক হৈ পেলাই তো তেনেকুৱা যদি কোনোবা হৈছিলে থাকি গৈছিলে বা যিসকলে এতিয়া ভালকৈ পঢ়ি পেলাই দিব বিচাৰে তেওঁলোকৰ কাৰণে ভাল খবৰ কি যে জুলাই 22,776টা পষ্ট মানে অলমষ্ট 23,000 পষ্ট আহক কম অলমষ্ট 23,000 পষ্টৰ আকৌ ৰিক্ৰুটমেণ্ট হ'ব 23,000 কম নহয় কিন্তু ইয়াতে 26,000হে আছিলে তো অলমষ্ট ওচৰা ওচৰি তাৰমানে সমান এটা আকৌ ৰিক্ৰুটমেণ্ট হ'ব সমান পষ্টৰ ৰিক্ৰুটমেণ্ট গতিকে হিউজ আপোনালোকে নাভাবিব যে এইটো গ'ল চান্স গুচি গ'ল এনেকুৱা নহয় আকৌ চান্স আছে এবাৰ পোৱাৰ চান্স বহুত বেছি আপোনালোকৰ কিয় মই কওঁ শুনক কাৰণ যিখিনি ভাল ভাল ষ্টুডেণ্ট আছিলে যোনে এক্সাম কোৱালিফাই কৰিব পাৰে তেওঁলোকেতো অলৰেডি কোৱালিফাই কৰিলে ইয়াতে সোমাই গ'ল জইন কৰিব তেওঁলোকে তো তেওঁলোকে আকৌ এক্সাম দিব নাহে দুই এজনে ক'ৰবাত আহিব পাৰে পষ্ট ইম্প্ৰুভমেণ্ট বা কিবাকিবি কাৰণে আহিব পাৰে কিন্তু মেক্সিমামে নাহে পৰীক্ষা দিব তো ভাল এটা লেয়াৰ যিখিনি মেৰিটৰিয়াছ ষ্টুডেণ্টৰ এটা লেয়াৰ ভাল লেয়াৰ এইবাৰ এক্সামত নবহে গতিকে আপোনালোকৰ ওচৰত এটা ভাল ধুনীয়া সুযোগ আছে চাকৰি ল'বলৈ এই 23,000ৰ ভিতৰত আৰু মই আকৌ কৈছোঁ 23,000 কম নহয় সিবাৰ কিন্তু 26,000হে আছিলে 26,000 নহয় চাগে অলপ কমিব 25,000মান হ'বগৈ সিমানহে আছিলে কিন্তু তো অলমষ্ট সমানেই পষ্ট সমানেই গুৰুত্ব হ'ব দিব লাগিব আমি তো দি পেলাই পঢ়িলে নিশ্চয় পোৱা যাব আৰু তাৰে ভিতৰত ডিপাৰ্টমেণ্টকেইটা তেখেতে কৈছিলে মুখ্যমন্ত্ৰী ডাঙৰীয়া যে APDCLত আছে এগ্ৰিকালচাৰত আছে SLPRB মানে পুলিচত আছে হেল্থ ডিপাৰ্টমেণ্টত আছে বহুত
600 পোষ্ট আছে বুলি কৈছিলে তাৰপিছত পিএনআরডিত আছে পিএনআরডিত কিবা পঞ্চায়েত সেক্রেটারি বহুতে খুদি আছে কেতিয়া আইব বুলি হেতু এডুকেশন ডিপার্টমেন্টত আছে টিচার বা জুনিয়র অ্যাসিস্ট্যান্ট তাৰপিছত আদার ডিপার্টমেন্টত বহুত আছে অন্য বাকি বহুত ডিপার্টমেন্ট আছে তাতেও মিলাই বহুতখিনি পোষ্ট আছে আৰু 23000 পোষ্টৰ যেটো এডভার্টাইজমেন্ট সেটো জুলাইতে ওলাব যেখিনি এই এডিশনেল পাব 835 জনে চাকরি তেওঁলোকো জুলাইতে দিব আৰু বাকি নেক্সট যিটো রিক্রুটমেন্ট ড্রাইভ হ'ব সেইটো জুলাইত নোটিফিকেশন ওলাব তো জুলাইত যদি নোটিফিকেশন ওলায় তেতিয়াহ'লে পৰীক্ষা পাতোতে পাতোতে নিশ্চয় মোৰ লাগিছে নৱেম্বৰ ডিচেম্বৰটো পাই যাবগৈ নৱেম্বৰ ডিচেম্বৰ পাই যাবগৈ গতিকে ভাল এটা সময় আছে ছমাহ এনাফ জিৰ' পৰাও যদি ষ্টাৰ্ট দিয়ে ছমাহত কমপ্লিট কৰি পেলাই ভাল পোষ্ট পাব পাৰে আপোনালোকে গতিকে কৰক সেইটো কথা আপোনালোকে ভালকৈ প্ৰিপেৰেশ্যন কৰক যিকোনো ধৰণৰ গাইডেঞ্চ যদি কিবা লাগে দিম নিশ্চয় মই এতিয়া মোৰ নিজৰ যিহেতু এক্সাম আহি আছে এপিএছচিৰ মেইনছ আছে গতিকে মই নিজাকে একো হয়তো ইয়াতে আপলোড কৰিব নোৱাৰিম কিবা পঢ়োৱা ক্ষেত্ৰত কিন্তু যদি বেলেগ গাইডেঞ্চ লাগে আপোনালোকে মেছেজ কমেণ্ট কৰিলে মই নিশ্চয় সহায় কৰিব পাৰোঁ কিতাপ পঢ়াৰ ক্ষেত্ৰত এপ্ৰ'চ কি হ'ব লাগে কেনেকৈ পঢ়িব লাগে মই নিজে কিয় মই গাইড কৰিব পাৰিম বুলি বা ক'ব পাৰিম বুলি ভাবিছোঁ আৰু যিখিনি কথা লাগে কাৰণ মই নিজে কেইটামান এক্সাম মোৰ ক্লিয়াৰ হৈছে হেল্থৰ মোৰ এক্সাম ক্লিয়াৰ হৈছে ৰিচেণ্টলি যিটো হেল্থৰ হৈছে এক্সাম সেইটো ক্লিয়াৰ হৈছে মোৰ এতিয়া দুটাই চাকৰি আছে ক'ত জইন কৰোঁ চাই লওঁ মেবি পি ডব্লিউ ডিতে কৰিম তো পি ডব্লিউ ডিটো পাইছোঁ তাতে এডিআৰিত তাৰপিছত মই আছাম পুলিচ এছ আইত 2022 পাইছিলোঁ সেইটোত জইন নাই কৰা এ পি এছ চিৰ বা প্ৰিলিমছ ক্লিয়াৰ হৈছে মেইনছ যাওঁ কি হৈ চাওঁ গতিকে সিমানখিনি পঢ়াৰ পিছত অকণমান হয়তো নিশ্চয় মোৰো এটা এক্সপিৰিয়েঞ্চ আহিছে বা অভিজ্ঞতা হৈছে তো তাৰ ভিত্তিত মোৰ সেই সীমিত মোৰ জ্ঞানেৰে বা অভিজ্ঞতাৰে মই আপোনালোকক হেল্প কৰিবলৈ সাজু আছোঁ যদি আপোনালোকে কোনোবাই বিচাৰে নিশ্চয় ক'ব পাৰে কমেণ্টত তো আজিলৈ ইমানে আকৌ বেলেগ এটা ভিডিঅ'ত লগ পাম যদি কিবা টপিক আহে ভাল ইম্পৰ্টেণ্ট তেনেকুৱা ভিডিঅ'ৰ সৈতে লগ পাম ধন্যবাদ